নমস্কাৰ বন্ধু বান্ধৱীসকল ঘৰুৱা দিশালৈ স্বাগতম জনাইছোঁ আজি একত্ৰিছ ডিচেম্বৰ ৰাতি বাৰ বজাৰ আগতে ঘৰত পুৰি পেলাওক এই এটা বস্তু সকলো দুখ কষ্ট পৰি শেষ হ'ব নতুন বছৰটো সুখেৰে ভৰি পৰিব বন্ধু বান্ধৱীসকল আজিৰ ৰাতিৰ পাছতেই নতুন বছৰ অৰ্থাৎ দুহেজাৰ বাইছ চনৰ আৰম্ভণি হ'ব আমি প্ৰত্যেকেই বিচাৰোঁ যে দুহেজাৰ একৈছ চনত যি হ'ল হ'ল নতুন বছৰত যাতে কোনো ধৰণৰ দুখ কষ্ট নাহে সকলো ফালৰে পৰা শুভ আৰু মংগলময় হয় নতুন বছৰটোৰ সুখ সমৃদ্ধিৰ বাবে আজিৰ এই ভিডিঅ'ত বিশেষ উপায়ৰ বিষয়ে ক'ম যি উপায় আজি আপুনি ৰাতি বাৰ বজাৰ আগতেই কৰিব এই উপায় খুবেই সহজ কিন্তু অত্যন্ত শক্তিশালী উপায় এই উপায়ৰ দ্বাৰা আপোনাৰ নতুন বছৰটো সকলো ফালৰে পৰা সফলতা লাভ কৰিব ঘৰলৈ সু সমৃদ্ধি আহিব বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব ঘৰুৱা দিশা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল একাউণ্টটো প্ৰেছ কৰি দিব যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে তেনেহ'লে পলম নকৰি জানোৱা হওক সেই বিশেষ উপায়টোৰ বিষয়ে এই উপায়ৰ বাবে আপুনি এখন বগা কাগজ ল'ব সেই কাগজখনত আপোনাৰ যি যি সমস্যা আছে সকলো লিখি পেলাব ইয়াৰ পাছত কাগজখন জ্বলাই দিব শেষত ছাইখিনি ঘৰৰ বাহিৰত পেলাই দিব অকণমানো ছাই ঘৰত থাকিবলৈ নিদিব বন্ধু বান্ধৱীসকল সম্পূৰ্ণ বিশ্বাসেৰে এই উপায় আপুনি আজি ৰাতি কৰি চাওক নতুন বছৰটো আপুনি বিচৰা ধৰণে পাব